বন্ধু সকল, আমাৰ এসএমএছ চেনেলটো লাইক কৰক, সাবস্ক্রাইব কৰক আৰু আগলৈ আহি থকা ভিডিঅ'বোৰ চাবৰ বাবে বেল আইকনটো। আমি আছো এতিয়া উকিয়ামত, এতিয়া দেখাম আপোনালোকক উকিয়ামৰ এই সৌন্দৰ্য। বৰ্তমান যিটো পইণ্টত আছো ইয়াতে দুখন নদী একেলগে লগ লাগিছে। এই এই যিখন নদী দেখিছে এইখন হৈছে কাকৰুং নদী আৰু এইখন হৈছে চুৰি নদী। চুৰি আৰু কাকৰুং নদী লগ হৈ এইখন নদী হৈছে দুৰুং। আৰু এই দুৰুং নদীৰ বুকুৰে গ'লে আমি ধুনীয়া এটি জলপ্ৰপাত পাওঁ, যিটো জলপ্ৰপাতক ইয়াৰ লোকেল মানুহে উকিয়াম জলপ্ৰপাত বুলি কয়। বৰ ধুনীয়া জলপ্ৰপাত। আগলৈ আপোনালোক উকিয়ামলৈ আহি যদি আপুনি নাৱত উঠা নাই, তেনেহ'লে উকিয়ামৰ আপোনাৰ যাত্ৰা সফল হোৱা নাই। উকিয়ামৰ বুকুত আছে এটি সুন্দৰ জলপ্ৰপাত, যিটো জলপ্ৰপাত চাবৰ কাৰণে আমি ভাইটিৰ লগত গৈ আছোঁ। ভাইটি, তোমাৰ নামটো কি আছিলে? ৰামু ৰাভাৰ লগত গৈ আছোঁ। ৰামু ৰাভা খুব ধুনীয়া আমাক ব'টিং কৰাই লৈ গৈ আছে। তেওঁ কৈছে এক ঘণ্টামান লাগিব। চাওঁচোন, আপোনালোকৰ কাৰণে আমি যাবলৈ ওলাইছোঁ, আপোনালোকক দেখাবৰ কাৰণে উকিয়ামৰ বুকুত সেই নিজৰা জলপ্ৰপাতটো ক'ত লুকাই আছে। এতিয়া আমি যাম জলপ্ৰপাতটোলৈ। আৰু লগতে মই আহি থাকোঁতে ইয়াতে মোৰ বন্ধু কেইজনমানক লগ পালোঁ, তেওঁলোকৰ লগত একেলগে আহিছোঁ। ক'ৰ হয় আপোনালোক? আচ্ছা বাইদেউহঁত কোৱা, বস্ত্ৰনগৰী শুৱালকুছিৰ পৰা আহিছে। তো বহুত ভাল লাগিছে লগ পাই। এতিয়া আমি গৈ আছোঁ পাহাৰৰ ওপৰৰ সেই জলপ্ৰপাতটো চাবৰ কাৰণে, য'ত আমি নাৱৰ পৰা নামি কিনে 1 কিলোমিটাৰ ট্ৰেকিং কৰিব লাগিব। এয়া বন্ধুসকল গৈ আছে, আমি এই ৰাস্তাটোৰে যাম। বলকচোন কি আছে চাওঁ। বাইদেউ এজন লগ কৈছে, বাইদেউ আপোনালোক ক'ৰ পৰা আহিছে? গুৱাহাটীৰ পৰা আহিছে। কিমান দূৰ আছে এতিয়া? ন আচ্ছা আচ্ছা, ঠিক আছে, ভাল লাগিল লগ পাই আপোনালোকক। নাজানো কেতিয়াকে পামগৈ। আহি আছোঁ, মোৰ লগত আছে মোৰ লগৰ দিব্য বিকাশ। তো বহুত আপ হয়, বহুত ভাগৰ চব, বহুত ভাল লাগিছে গৈ গৈ আছো। অ'কে, দাদা কিমান দূৰ আছে আৰু? আছে অলপমান বেছি নাই। অ'কে অ'কে, মই মংগলদৈৰ পৰা আহিছোঁ, মংগল ভাগীৰথী একাডেমী কলেজৰ পৰা। মই টিচাৰ। ভাল লাগে আপোনাক লগ পাই। আপুনি এই বয়সত যে ইমান ওপৰৰ পৰা বগাই কিনে জলপ্ৰপাতৰ সৌন্দৰ্য উপভোগ কৰিব আহিছে, আপোনাক দেখি সঁচাকৈ আমি বৰ উৎসাহিত হৈছোঁ। মই এনেকুৱা লাগিছে আজি আহি জানো এটা চেলাই নিহাল হৈছোঁ দেহাত, তেনেকুৱা লাগিছে। এইটো বহুত আপদ আছে। তো আহিছোঁ, ভাল লাগিছে, পামেই অকণমান আমি দেখিছোঁ। বলকচোন চাওক কি আছে। সম্পূৰ্ণ 2 কিলোমিটাৰ বাট খোজ কৰাৰ পিছত আমি এই উকিয়ামৰ জলপ্ৰপাতটো পাইছোঁ। বৰ মনোমোহা দৃশ্য, বৰ শান্তিৰ ঠাই। আপোনালোক যদি উকিয়ামলৈ আহিছে আৰু যদি এই জলপ্ৰপাতটো চাবলৈ অহা নাই, তেনেহ'লে আপোনালোকে উকিয়ামৰ মজাই পোৱা নাই। কেতিয়াবা আহিলে উকিয়াম এই জলপ্ৰপাতটো চাব। এতিয়া আহি আছোঁ, পানী বহুত ঠাণ্ডা হয়। লেটছ গ'। এতিয়া আমি হেংগিং ব্ৰিজ আছে, আমাৰ হেংগিং ব্ৰিজলৈ গৈ আছোঁ, পানীত নামি গৈ আছোঁ, দেখিছে নহয়। তো বহুত ঠাণ্ডা হয়, বহুত বেছি ঠাণ্ডা হয়।
So, they are hanging with us.